আনলক ঘোষণাৰ লগে লগে মহানগৰীত আজিৰে পৰা খুলিছে জিমসমূহ। সুদীৰ্ঘ পাঁচ মাহৰ পিছত শৰীৰ চৰ্চা কেন্দ্ৰসমূহ পুনৰবাৰ আৰম্ভ কৰা হৈছে, প্ৰস্তুতি চলিছে। আৰু এই সন্দৰ্ভত অধিক খবৰৰ বাবে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰযোগে আমাৰ সাংবাদিক বিকাশ শৰ্মাৰ সৈতে। বিকাশ শৰ্মা, আপোনাৰ ওচৰলৈ আহিছোঁ। হয় বৰ্ষা, আজিৰে পৰা যি আনলক প্ৰক্ৰিয়া, সেই আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু আনলক প্ৰক্ৰিয়াৰ অংশ হিচাপে দেখিবলৈ পোৱা গৈছে মহানগৰীৰ বিভিন্ন যি জিমসমূহ আছিলে, সেই জিমসমূহ ইতিমধ্যে খুলি দিয়া হৈছে। আৰু পাঁচ মাহৰ অন্তত দেখিবলৈ পোৱা গৈছে মহানগৰীৰ যিসমূহ আগশাৰীৰ জিম আছিলে, সেই জিমসমূহত যিসকল লোকে প্ৰশিক্ষণ লৈ আছিলে, যিসকলে শিকি আছিলে, তেওঁলোকে আহি নিজৰ নিত্য নৈমিত্তিক যি প্ৰেক্টিচ, সেই অনুশীলন কৰাত তেওঁলোকে ব্ৰতী হৈ পৰিছে। এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ, যিহেতু আজিৰে পৰা ৰাজ্য চৰকাৰৰ যি নতুন নিৰ্দেশনা অনুসৰি এই আনলক প্ৰক্ৰিয়া, সেই নিৰ্দেশনা অনুসৰি শ্বপিং মল আৰু জিমসমূহ মুকলি কৰি দিয়া হৈছে। আৰু জিমসমূহ মুকলি কৰি দিয়াৰ লগে লগে দেখিবলৈ পোৱা গৈছে যিসকল লোকে শৰীৰ চৰ্চা কৰে, তেওঁলোকে ৰাতিপুৱাৰ ভাগৰ পৰা বিভিন্ন জিমসমূহত তেওঁলোকৰ যি শৰীৰ চৰ্চা, সেই শৰীৰ চৰ্চা তেওঁলোকে অব্যাহত ৰাখিছে। কেমেৰা পাৰ্চন জিতুৱে বৰুৱাই দেখুৱাই আছে পোনপটীয়াভাৱে দৃশ্যাংশ। এয়া হৈছে ৰাজগড়ৰ এটা জিমৰ আমি পৰিৱেশ দেখুৱাইছোঁ। কিমান দিনৰ মূৰত জিম আপোনালোকে খুলিলে আৰু আজি কেনেকুৱা ধৰণৰ প্ৰেক্টিছ আৰম্ভ হৈছে? হয়, আজি সুদীৰ্ঘ পাঁচ মাহ জিম ইণ্ডাষ্ট্ৰী বুলিয়ে নহয়, গোটেইখিনিয়ে বন্ধ হৈ আছিলে। তথাপিও আজি জিমটো খুলিব পাই ভাল লাগিছে। মই জিমটোৰ অ'নাৰ হয়। বহুতখিনি আমাৰ তিনিজন চাৰিজন ষ্টাফো আছিলে, তেওঁলোকৰ অকণমান ফাইনেন্সিয়েল ক্ৰাইচিছত ভুগিছে, মই নিজেও অকণমান অসুবিধা পাইছোঁ। কিন্তু আজিৰ পৰা খুলিছোঁ, আকৌ ভাল হ'ব বুলি আশা কৰিছোঁ। কৰোণা মহামাৰী যদি নাইকিয়া হৈ যায়, সেইটোৱে আমাৰ আৰু। আৰু কি কি আপোনালোকে ইয়াত নীতি নিৰ্দেশনা আপোনালোকে ইয়াত ৰাখিব? আমি ইয়াতে টেম্পাৰেচাৰ স্কেনাৰ ৰাখিম, তাৰপিছত সকলোৱে গ্ল'ভছ পিন্ধিব। আজি আমি চাফ চিকুণহে কৰিছোঁ, যাত চেনিটাইজিং হ'ব। আমি যিখিনি ল'ব লাগে, মাস্ক পিন্ধিব লাগে, সেইখিনি বস্তু আমি গাইডলাইনখিনি ফ'ল' কৰিম। হয়, চৰকাৰৰ যিখিনি নীতি নিৰ্দেশনা সেই সকলোবোৰ তেওঁলোকে পালন কৰি যিসমূহ ইয়াত তেওঁলোকৰ জিম প্ৰশিক্ষণ ল'ব আহিব, যিসকলে শিকিবলৈ আহিব, তাৰ সেইসকলক তেওঁলোকে শিকাৰ বাবে তেওঁলোকে ইতিমধ্যে ব্যৱস্থা কৰি দিম বুলি ব্যক্ত কৰিছে। আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ, এয়া হৈছে আনলক প্ৰক্ৰিয়াৰ এটা অংশ হিচাপে আমি যিহেতু আজিৰে পৰা জিমসমূহ খুলি দিয়া হৈছে। আৰু জিমসমূহ খুলি দিয়াৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যিসকল লোকে জিম শিকে, যিসকল লোকে দৈনিক শৰীৰ চৰ্চা কৰে, তেওঁলোকৰ মাজত এক নতুন আশাৰ ৰেঙনি কঢ়িয়াই আনিছে। কাৰণ বিগত পাঁচ মাহ ধৰি যিহেতু এই জিমসমূহ বন্ধ হৈছিলে, তাৰ সমান্তৰালভাৱে শ্বপিং মলসমূহো আমি দেখিবলৈ পাইছোঁ। শ্বপিং মলসমূহ ইতিমধ্যে খুলি দিয়া হৈছে। কেৱল এটা তাত সোঁ ছাইড আৰু বাওঁ ছাইডৰ দিশটো ইতিমধ্যে উল্লেখ কৰা হৈছে। মই আপোনাৰ ওচৰলৈ আহিব চেষ্টা কৰিছোঁ। পাঁচ মাহ ধৰি বন্ধ হৈছিলে, আজি খুলি দিয়া হৈছে, কেনেকুৱা অনুভৱ হৈছে? হয়, বহুতেই ভাল লাগিছে। অলপমান অসুবিধা হৈছিলে, আমি এক্সাৰচাইজটো যেনেকৈ আগতে ইণ্টেনচিটিটো বঢ়াই কিনে ৱৰ্কআউট কৰিছিলোঁ, ডাম্বেল ৱেইটছ লৈ কিনে, সেইটো পৰা নাছিলোঁ, সেই সুবিধা পোৱা নাছিলোঁ। বাট ষ্টিল ঘৰতে অলপ চলপকৈ কৰি আছিলোঁ, যাৰ ফলত আমাৰ ফিটনেছটো মেইনটেইন হৈ আছিলে। তো এতিয়া আকৌ জিম খুলিছে, ভাল লাগিছে। চৰকাৰৰ এইটো ডিচিশ্যনটো লৈ বহুতেই ভাল পাইছোঁ আমি। তো এতিয়া আমি পুনৰ আকৌ আগৰ নিচিনাকৈ এক্সাৰচাইজ কৰিম এতিয়া। আৰু লগতে মই জিম ট্ৰেইনাৰো হয়, ইনষ্ট্ৰাক্টৰ এফিল লিভ ফিটনেছ একাডেমি, যোনটো আমাৰ ইণ্ডিয়াৰ বেষ্ট ফিটনেছ একাডেমি হয়, তাৰে মই অফিচিয়েল মেণ্টৰ হয়। তো চৰি, আমাৰ কোচ আছে মেইন মেণ্টৰ, আৰু মই ইয়াৰে পাৰ্চনেল ট্ৰেইনাৰ হয়। তো এতিয়াতো আমাৰ যেতিয়া জিম চলি আছিলে পাঁচ মাহ আগত, তেতিয়া আমাৰ হাণ্ড্ৰেডলৈকে ফুটফল আছিলে ডেইলি, 100-80। এতিয়া চাওঁ কিমানখিনি হয়। এতিয়া আকৌতো আজিৰ পৰা ষ্টাৰ্ট কৰিছে, যদি আপুনি অকণমান দেখাই দিয়ে হয়। আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এয়া হৈছে মহানগৰীৰ যি আগশাৰীৰ জিম, ৰাজগড়স্থিত এটা জিম, আমি জিমৰ পৰিৱেশ দেখুৱাইছোঁ। এনেদৰে শৰীৰ চৰ্চাত ব্যস্ত হৈ পৰিছে এগৰাকী প্ৰশিক্ষক। তাৰ উপৰিও দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ জিমসমূহ ইতিমধ্যে আজিৰে পৰা খুলি দিয়া হৈছে। তাৰ বাবে যিসকল লোকে নিত্য শৰীৰ চৰ্চা তেওঁলোকে কৰে, তেওঁলোকৰ মাজত এক নতুন আশাৰ ৰেঙনি কঢ়িয়াই আনিছে ৰাজ্য চৰকাৰৰ যি সিদ্ধান্ত, এই সিদ্ধান্তক তেওঁলোকে আদৰণি জনাইছে। কাৰণ বিগত পাঁচ মাহ ধৰি যদি চোৱা হয়, তেতিয়াহ'লে লকডাউনৰ পৰিপ্ৰেক্ষিতত জিমসমূহ বন্ধ হৈ আছিলে। আৰু ৰাজ্য চৰকাৰে যি আনলক প্ৰক্ৰিয়া আজিৰে পৰা নতুনকৈ আৰম্ভ কৰিছে, সেই আনলক প্ৰক্ৰিয়াৰ অংশ হিচাপে ইতিমধ্যে জিমসমূহ মুকলি কৰি দিয়া হৈছে। আৰু জিমসমূহ মুকলি কৰি দিয়া